Hello friend, welcome to Academic Share. এই ভিডিঅ'টোত মই আপোনালোকক দেখুৱাবলৈ গৈ আছোঁ মোৰ ছাবস্ক্ৰাইবাৰ আছে 907টা আৰু 365 ডেজৰ ৱাচ টাইম আছে 1400 আৱাৰ্ছ। তো মই এই 1400 আৱাৰ্ছটো 4000 আৱাৰ্ছলৈকে কৰিম আৰু যিটো 907 ছাবস্ক্ৰাইবাৰ আছে এইটো কমচে কম 1200 বা 1500 মান কৰাই দিম। অ'কে, তো মই কেনেকৈ কৰিম সেই বস্তুটো আপোনালোকক জনাবৰ কাৰণে এছ এ প্ৰুফ এই ভিডিঅ'টো বনালোঁ আগতে, যাতে আপোনালোকে টাইমটো চাই লয়। আৰু এতিয়া টাইমটো আপোনালোকে চাওক 24 ছেপ্টেম্বৰ ফ্ৰাইডে। অ'কে, 8:32 AM। তো মই আকৌ এটা ভিডিঅ' বনাম যেতিয়া মই এই চেলেঞ্জটো যেতিয়া মই ছাকচেছ হ'ম, যেতিয়া মই এইটো 4000 আৱাৰ্ছ কৰাই দিম আৰু এইটো যেতিয়া মই 1500 ৰাউণ্ড ছাবস্ক্ৰাইবাৰ কৰি দিম, তেতিয়া আকৌ এটা ভিডিঅ' বনাম এছ এ প্ৰুফ। এই ভিডিঅ'টো ৰাখি থ'লোঁ, আপোনালোকক জনাম মই কেনেকৈ কৰিলোঁ, কেনেকৈ মোৰ চেনেলটো মনিটাইজ কৰিলোঁ, সেই কথাটো মই আপোনালোকক ডিটেইলছ জনাম। অ'কে, আকৌ লগ পাম। থেংক ইউ। ৱেলকাম টু MKD মিক্সাৰলৈ আপোনালোকক স্বাগতম। 24 তাৰিখে এটা ভিডিঅ' বনাইছিলোঁ। ভিডিঅ'টোত কৈছিলোঁ যে কেনেকৈ 7 দিনৰ ভিতৰত 1K ছাবস্ক্ৰাইবাৰ আৰু 4K ৱাচ আৱাৰ কৰি দেখুৱাম, এটা চেলেঞ্জ দিছিলোঁ। আৰু সেইদিনা যিটো ৰেকৰ্ডিং আছিলে 365 ডেজৰ যিটো গ্ৰাফ আছিলে 907 ছাবস্ক্ৰাইবাৰ 1.4 ৱাচ আৱাৰ। অ'কে, 1.4K ৱাচ আৱাৰ। তাৰপাছত এই গ্ৰাফটো যদি আপোনালোকে চাই 365 ডেজৰ 29 ছেপ্টেম্বৰ, 5 দিনৰ পাছত 29 ছেপ্টেম্বৰ যিটো মোৰ ছাবস্ক্ৰাইবাৰ আছে 1500 টোটেল ছাবস্ক্ৰাইবাৰ 1K প্লাছ ছাবস্ক্ৰাইবাৰ হ'ল আৰু ইয়াতে দেখিছে 4.3K ৱাচ আৱাৰ। অ'কে, তাৰপাছত ইয়াতে যিটো আছে মনেটাইজেশ্যন, এইটোত বস্তুটো এটা আপগ্ৰেড হোৱা নাছিলে। তাৰপিছত মই এইটো 29 ছেপ্টেম্বৰৰ গ্ৰাফ হয়। তাৰপাছত মই এদিন অপেক্ষা কৰিলোঁ, আজি দেখিছোঁ এইটো আপগ্ৰেড হৈছে। আপোনালোকে এইটো চাইড ব্লেকত দেখিব, এইটো গ্ৰীণ হয়। এই বস্তুটো 4284 যিটো পাব্লিক ৱাচ আৱাৰ হৈছে সেইটো গ্ৰীণ হৈ গৈছে। এইটো ৰেকৰ্ডিঙৰ কাৰণে এইটো ব্লেকত আপোনালোকে দেখিব। তাৰপাছত মই আজি এপ্লাই কৰিব পাৰোঁ এইটো মনিটাইজেশ্যনৰ কাৰণে। আহকচোন আমি আচলতে হেৰিত চাওঁগৈ, ইয়াতে এনালিষ্ট পেজত চাওঁগৈ। 365 ডেজৰ 1K প্লাছ ছাবস্ক্ৰাইবাৰ 4.9K ৱাচ আৱাৰ। অ'কে, মনেটাইজেশ্যন ইউ কেন চি 4284 আছে আৰু 1520 ছাবস্ক্ৰাইবাৰ আছে। অ'কে, গতিকে এইটো মই আপোনালোকক ক'ব খোজোঁ যে 7 ডেজৰ ভিতৰত আপোনালোকে যদি বিচাৰে 1K ছাবস্ক্ৰাইবাৰ আৰু 4K ৱাচ আৱাৰটো কৰাব পাৰে। অ'কে, যদি আপোনালোকে যদি 1K বা 5K ছাবস্ক্ৰাইবাৰ কৰি পেলাই 4K ৱাচ আৱাৰ কাৰণে যদি ৰৈ আছে, যদি আপোনালোকে কিবা সমস্যাত ভুগি আছে বা কৰিব পৰা নাই, তেনেহ'লে ভিডিঅ'টোৰ কমেণ্ট বক্সত কমেণ্ট কৰিব। মই ইমেইল এড্ৰেছ আৰু ফেচবুকৰ লিংক দিম, আপোনালোকে তাতে গৈ মোক পাৰ্চনেলি মেছেজ কৰিব পাৰে। মই আপোনালোকক গাইড কৰিম কেনেকৈ এসপ্তাহৰ ভিতৰত, যদি আপোনাৰ যদি 3000 যদি ৱাটছ আৱাৰ আছে, তেতিয়াহ'লে বাকী 1000 ৱাটছ আৱাৰ এক দিনৰ ভিতৰত আহি যাব। কেনেকৈ আহিব সেইটো মই আপোনালোকক পাৰ্চনেলি জনাম। অ'কে, তো এইটো মোৰ ভিডিঅ' হয়, এইটো মোৰ চেনেল হয়। আপোনালোকে চেনেলটো যদি ভাল পায় ছাবস্ক্ৰাইব কৰিব, আৰু যদি কাৰোবাক যদি সহায় প্ৰয়োজন হৈছে, কাৰোবাক যদি ৰিয়েলি হেল্প লাগে, তেতিয়াহ'লে মোৰ চেনেলটো ৰেফাৰ কৰিব পাৰে, এই ভিডিঅ'টো ৰেফাৰ কৰিব পাৰে আৰু মোৰ ফেচবুকৰ ID দিব পাৰে বা ইমেইল এড্ৰেছত ইমেইল কৰিব পাৰে, নতুবা কমেণ্ট বক্সতো কমেণ্ট কৰিব পাৰে। ঠিক আছে, আকৌ লগ পাম। থেংক ইউ।